Hi friend, welcome to my channel Bhupali's Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটো হৈছে ফুলকবিৰ লগত মাছৰ তৰকাৰী আৰু এই ৰেচিপিটো খাই খুবেই ভাল লাগে আৰু একেবাৰে টেষ্টি ৰেচিপি হয় তেনেহলে বলকচোন মই দেখাও কেনেকৈ বনাইছো ফুলকবিৰ লগত মাছৰ তৰকাৰী একেবাৰে কম বস্তু ব্যৱহাৰ কৰিছো ইয়াত মই আৰু প্ৰথমতে মই এখন কেৰাহীত তেল গৰম কৰিছিলো আৰু তেলখিনিত মই এতিয়া এপিচ মাছ ভাজি লৈছো আৰু মাছখিনি মই একেবাৰে ৰঙচুৱা হোৱালৈকে ভাজি লম এয়া মোৰ হৈ গ'ল মাছ ভজা আৰু মাছখিনি মই এতিয়া এখন প্লেটত উলিয়াই লম আৰু এইখন কেৰাহীতে মই বনাম তৰকাৰীখিনি আৰু মাছখিনি গুটেখিনি উলিয়াই লোৱাৰ পিছত এতিয়া ইয়াত মই দুখিলা তেজপাত দিম আৰু মই কাটি থোৱা পিয়াজ দিম আৰু লগতে মই জলকীয়াখিনি দি দিছোঁ একেলগে আৰু এইখিনি মই 2 পৰা 3 মিনিট সময় ভালকৈ ভাজি ল'ম পিয়াজ জলকীয়াখিনি আৰু এইখিনি অলপ সময় ভাজি লোৱাৰ পাছতে ইয়াত মই 2 চামুচ আদা নহৰু পেষ্ট দি দিম এয়া আদা নহৰু পেষ্ট দিছোঁ মই ইয়াত আৰু এইখিনি ভালকৈ মিক্স কৰি ল'ম মই আৰু এইখিনি মই অলপ সময় ভাজি ল'ম ভালকৈ আৰু এইখিনিতে মই জুই ফ্লেমটো বেছি হাই কৰা নাই লো মিডিয়ামত ৰাখিছোঁ মই জুই ফ্লেমটো আৰু এইখিনি অলপ সময় ভাজি লোৱাৰ পাছতে এতিয়া ইয়াত মই কাটি থোৱা বিলাহীখিনি দি দিছোঁ আৰু বিলাহীখিনি মই ভালকৈ ভাজি ল'ম মাজে মাজে এনেকৈ মই লৰাই থাকিম আৰু এতিয়া ইয়াত মই হালধি দিছোঁ আধা চামুচ ধনিয়া দিছোঁ আধা চামুচ আৰু ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচ দিম এয়া দিছোঁ আৰু এইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু মিক্স কৰি মই বিলাহীখিনি গলি যোৱালৈকে ভাজি ল'ম এয়া মোৰ বিলাহীখিনি ভালকৈ গলি গৈছে আৰু এতিয়া মই কাটি থোৱা ফুলকবি আৰু আলুখিনি দি দিম একেলগে আৰু গোটেইখিনি ফুলকবি আৰু আলু দি মই এনেকৈ ভালকৈ লৰাই দিছোঁ আৰু মছলাখিনিৰ লগত একেলগে মই ভালকৈ মিক্স কৰি দিম নিমখ দিছোঁ এতিয়া ইয়াত মই নিমখ মই নিজৰ সোৱাদ অনুযায়ী দিছোঁ আৰু এইখিনিও ভালকৈ মই মিক্স কৰি ল'লোঁ আৰু এই চব্জিখিনি এতিয়া মই এনেকৈ মই 10 মিনিট সিজিবলৈ দিম এয়া 10 মিনিটৰ পিছত সিজিলে অলপ মই চব্জিখিনি আধা আৰু অকণমান দেৰি এনেকৈ লৰাই দিছোঁ আৰু এতিয়া মই আধা মগ পানী দিম
আৰু এইখিনি মই অলপ সময় উতলিবলৈ দিম। আকৌ ঢাকি দিছোঁ মই, আৰু এয়া 10 মিনিটৰ পিছত এইখিনি ভালকৈ উতলিছে। আৰু ইয়াত মই এতিয়া মাছকেইডোখৰ দি দিছোঁ, আকৌ ভালকৈ এনেকৈ লৰাই দিছোঁ। আৰু এনেকৈ মই আকৌ এবাৰ ঢাকি দিম, আৰু এইখিনি মই 10 মিনিটমান আকৌ সিজিবলৈ দিম। আৰু 10 মিনিটৰ পিছতে মই নমাই থৈ দিম, আৰু হৈ যাব মোৰ চব্জিখিনি ৰেডি। আৰু এনেকৈ আপোনালোকে বনাই চাব, খাবলৈ খুবেই টেষ্টি হয় আৰু একেবাৰে সহজ হয় বনাবৰ কাৰণে। আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত। আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক মই সকলোকে ধন্যবাদ জনাইছোঁ।